হোৱা 10,000 উইগৰ মুছলমানক কানাডাই এতিয়া সুৰক্ষা দিব বুলি জানিব পৰা গৈছে। চীনত মুছলমান লোকৰ ওপৰত অত্যাচাৰ চলিছিল, বাতৰি সম্প্ৰচাৰ হৈছিল আৰু শেহতীয়া খবৰ আমি লাভ কৰিছো যে কানাডাই সেই মুছলমান লোকসকলক, উইগৰ মুছলমানক সুৰক্ষা দিবৰ বাবে যাৱতীয় প্ৰস্তুতি সম্পন্ন কৰিছে। ইতিমধ্যে শেহতীয়া খবৰ আমি লাভ কৰিছো চীনৰ অত্যাচাৰৰ পৰা কানাডাই ৰক্ষা কৰিব 10,000 উইগৰ মুছলমানক। চীনৰ অত্যাচাৰ সহিব নোৱাৰি পলাই যোৱা 10,000 উইগৰ মুছলমানক কানাডাই সহায় কৰিবৰ বাবে আগবাঢ়ি আহিছে, যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে কানাডাই। কানাডাৰ সংসদত ব্যাপক চৰ্চা চলিছে, অত্যাচাৰৰ বলি হোৱা উইগৰ মুছলমানক লৈ তেওঁলোকে আলোচনা কৰিছে কিদৰে তেওঁলোকক সহায় কৰিব পাৰি। কানাডাৰ সাংসদ সমীৰ জুবেৰীয়ে প্ৰস্তাৱ দিছে কেবিনেটক আৰু কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে হয় তেওঁলোকক সহায় কৰিব লাগিব। চীনৰ অত্যাচাৰৰ বলি হোৱা 10,000 উইগৰ মুছলমানক আশ্ৰয় দিব বিচাৰিছে কানাডাই আৰু তাৰ বাবে তেওঁলোকে এতিয়া সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। চীনে উইগৰ মুছলমানৰ ওপৰত চলাই থকা অত্যাচাৰ ব্যাপক চৰ্চা লাভ কৰিছিল কানাডা সংসদত, সমগ্ৰ বিশ্বজুৰি আচলতে চৰ্চিত হৈছিল বিষয়টো। কানাডা সংসদত এই বিষয়টো উত্থাপন হৈছিল। কানাডাৰ সাংসদ সমীৰ জুবেৰীয়ে এই বিষয়ে প্ৰস্তাৱ ৰাখিছে প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ ওপৰত আৰু তাৰ পাছতে তেওঁলোকে এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে সহায় কৰিবৰ বাবে। চীনত অত্যাচাৰৰ বলি হোৱা যিসকল মুছলমান লোক আছে, উইগৰ মুছলমানক সহায় কৰিবলৈ এতিয়া কানাডা আগবাঢ়ি আহিছে। কানাডাৰ সাংসদ সমীৰ জুবেৰীয়ে কেবিনেটক প্ৰস্তাৱ দিয়াৰ পাছতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কানাডাৰ সাংসদ সমীৰ জুবেৰীয়ে প্ৰধানমন্ত্ৰী ট্ৰুডোক তেওঁলোকে আবেদন জনাইছিল এই বিষয়টোক লৈ চিন্তা চৰ্চা কৰিবৰ বাবে, তাৰ পাছতে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি জানিব পৰা গৈছে। 10,000 উইগৰ মুছলমানক সহায় কৰিব কানাডাই, কেনেদৰে তেওঁলোকক সহায় কৰিব, কি কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব তাৰ বাবে ইতিমধ্যে লাইন আপ কৰা হৈছে বুলি জানিব পৰা গৈছে। চীনত অত্যাচাৰ সহিব নোৱাৰি 10,000 উইগৰ মুছলমান পলাই গৈছিল আৰু বিষয়টোৱে সমগ্ৰ বিশ্বজুৰি চৰ্চা লাভ কৰিছিল। কানাডাৰ সংসদলৈকে পাইছে এই বিষয়টো, সংসদত এই বিষয়টো উত্থাপন কৰা হৈছিল, সমীৰ জুবেৰীয়ে প্ৰস্তাৱ দিছিল কেবিনেটক আৰু তাৰ পাছতে এই বিশেষ ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিয়া হৈছে। চীনত অত্যাচাৰৰ বলি হোৱা 10,000 উইগৰ মুছলমানক আশ্ৰয় প্ৰদান কৰিব কানাডাই।